ছটা ছন্দত ৰচিত নামঘোষাৰ প্ৰতিটো ছন্দৰে পৰা এফাকিকেই ঘোষা গাবলৈ ওলাইছো। বৰ্তমানৰ ধামখুমীয়াত হেৰাই যাব বিচৰা গাঁৱৰ থলুৱা মৌলিক সুৰেৰে গাবলৈ ওলাইছো। প্ৰথমে মই ছবি ছন্দৰ পৰা এফাকি গাওঁ। পদ্ম সম নাভি যাৰ প্ৰণামো বাৰম্বাৰ নমো দিব্য পদ্মমালাধাৰী নমো পদ্ম সমনেত্ৰ পদজাৰ শতপত্ৰ নমো ভকতৰ ভয়হাৰী। এতিয়া মই দুলৰী ছন্দৰ পৰা এফাকি গাওঁ। মোহ মায়াৰ ৰাগ মদ মলকাম দম্ভ দেহ আদি ভাব যি গুৰু জনত ঈশব নাথাকে প্ৰণামো তাহানে পাওঁ। এইবাৰ মই পদছন্দৰ পৰা এফাকি গাওঁ। হে কৃষ্ণ কৃষ্ণ নাথ কৰা পৰিত্ৰাণ তনু নাও বুৰিয়াহে নাহিকে জ্ঞান। এইবাৰ মই লেছাৰী ছন্দৰ পৰা গাওঁ। মহন্ত সবৰ সংগ লয়া হৰিত একান্ত চিত্ত দিয়া পৰম আনন্দে গায়ো হৰি গুণ নাম সহজে কৃপালু দেৱ হৰি লয় আপোনাৰ দাস কৰি হৰিদাস হৈলে হয় বা ভাই পূৰ্ণ কাম। এইবাৰ মই ঘোষা ছন্দৰ পৰা এফাকি গাওঁ। যাদৱ যদু নন্দন মাধৱ মধুসূদন তুমি নিত্য নিৰঞ্জন নাৰায়ণ তোমাত লৈলো শৰণ।
এইবাৰ মই নাম ছন্দৰ পৰা এফাকি গাওঁ। হৰি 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 কি কাম কৰিলো আমি। সাধু সংগ লৈ তোমাক নভজি ভয়লো কিনো অধোগামী। হৰি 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 কি কাম কৰিলো আমি। শেষত প্ৰতিটো দোষৰ ক্ষমা বিচাৰি আজিলৈ সামৰিছো। মই অজ্ঞানীৰ যতে অজ্ঞান হৰি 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 কথা কহি কোনে সীমা কৰিবে কতাক। ইটো মোৰ ঘোৰ দুখ পৰিহৰি হৰি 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 কৃপাময় কৃষ্ণ চৰণে